চিকিৎসালয় সৌহদত চকীত হাউলি পৰিছে ৰোগী। অক্সিজেন নাই, হোম কোৱাৰেণ্টাইন কৰক বুলি দায় সাৰিছে স্বাস্থ্যকৰ্মীয়ে। ভয়াবহ সময়ত অৰাজক বিপি চিভিল। সাৱধান, পৰিস্থিতি একেবাৰে জটিল হৈ আহিছে। চিকিৎসাৰ অভাৱত হাহাকাৰ হৈছে ৰোগীৰ। তাৰ মাজতে এক শোকাবহ ঘটনাৰ ফেচবুক লাইভ। অনুপম বৰা নামৰ এজন যুৱকে দেখুৱাইছে নগাঁৱত কোভিডৰ চিকিৎসাৰ নামত আচলতে চলিছে কি। দুই তিনি ঘণ্টা ধৰি নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ চৌহদত চকীত বহি আছে এজন ব্যক্তি, কোভিডত আক্ৰান্ত ডায়েবেটিছ ৰোগী। চিকিৎসাৰ আশাৰে এওঁলোকে লৈ আহিছিল বিপি চিভিললৈ, কিন্তু চিকিৎসক নাই। ফেচবুক লাইভতে ক্ষুব্ধ যুৱকৰ অভিযোগ কান্দোন। কোভিড আক্ৰান্তৰ চিকিৎসা বাদেই প্ৰাথমিক স্তৰত বেজী এটা দিবলৈও কোনো নাই ইয়াত। ভিডিঅ'ৰ মাজতে নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আহ্বান। চিকিৎসালয়ত থকা একাংশ লোকৰ, মুখ্যমন্ত্ৰী ডাঙৰীয়া আপুনি কিবা এটা কৰক, কেনে জটিল পৰিস্থিতিৰ মুখামুখি হৈছোঁ আমি। বাহিৰত পিতৃ চিকিৎসা বিচাৰি পুত্ৰৰ চিৎকাৰ, ভিতৰত নাৰ্ছ চিকিৎসাকৰ্মী ফোনত ব্যস্ত থকাৰ অভিযোগ, এটা সময়ত অধিক উত্তেজিত পৰিৱেশ, মাৰপিটৰ পৰ্যায়লৈ গুচি গ'ল ঘটনা। যুৱকজনে ফেচবুকত লাইভ কৰি উদঙাই দিলে নগাঁৱৰ বিপি চিভিলত এতিয়া চলি আছে কি। তাৰ পাছত অনুপম বৰা নামৰ যুৱকজনক চিকিৎসাকৰ্মীয়ে মাৰপিট কৰাৰ অভিযোগ। ফেচবুক লাইভতে ওলাই পৰিল আন এক ভয়াৱহ ছবি। এইখন হাস্পতালত চিকিৎসাধীন হৈ থকা কোভিড আক্ৰান্তৰ মাজত নাই কোনো সামাজিক দূৰত্ব, নাই মাস্ক, এবাৰ মাত দিবলৈও ঘণ্টাৰ পিছত ঘণ্টা ধৰি নাহে চিকিৎসক, নাৰ্ছ, স্বাস্থ্যকৰ্মী। আৰু এনেকৈ নগাঁৱত চলিছে কোভিড বিৰোধী যুঁজ। নগাঁৱৰ পৰা ৱাহিদুজ্জামানৰ সহযোগত ব্যুৰো ৰিপৰ্ট, খাটাং খবৰ।